এই মুহূৰ্তত লৈ আছো আন এটা গুৰুত্বপূৰ্ণ খবৰ। প্ৰবীণ ভাই টগাৰিয়া এজন দেশদ্ৰোহী মানুহ, তেওঁ শীঘ্ৰে গ্ৰেপ্তাৰ কৰিবলৈ আহ্বান জনালে এবাৰ এগৰাকী বিধায়কে মুখ্যমন্ত্ৰীক। ৰফিকুল ইছলাম, বিধায়ক ৰফিকুল ইছলামে এই মন্তব্য প্ৰদান কৰিছে। আমি এই মুহূৰ্তত এই সন্দৰ্ভত লৈ আছো খবৰ। প্ৰবীণ ভাই টগাৰিয়া এজন দেশদ্ৰোহী মানুহ, বিতৰ্কিত হিন্দুত্ববাদী নেতা প্ৰবীণ ভাই টগাৰিয়াক উভতি ধৰিছে বিধায়ক ৰফিকুল ইছলামে। অসমৰ হিন্দু মুছলমানৰ হাতাম পুৰুষীয়া ঐক্য ভাতৃত্ববোধ বিনষ্ট কৰাৰ অপচেষ্টা কৰিছে তেওঁ। টগাৰিয়া গ্ৰেপ্তাৰৰ বাবে মুখ্যমন্ত্ৰীৰ ওচৰত দাবী জনাইছে। বিধায়কগৰাকীয়ে ডি এন এ টেষ্ট কৰি তেওঁ সুস্থ নে অসুস্থ পৰীক্ষা কৰক। আৰু বিতৰ্কিত হিন্দুত্ববাদী নেতা প্ৰবীণ ভাই টগাৰিয়াই আমাৰ ৰাজ্যত এইকেইটা দিনত ৰাজ্যৰ বিভিন্ন প্ৰান্তত তেওঁ কেইবাটাও মন্তব্য প্ৰদান কৰিছে। অসমত বাংলাদেশৰ প্ৰসংগও উত্থাপন কৰি তেওঁ দুটা বা তিনিটা দিন পূৰ্বে তেওঁ এটা মন্তব্য প্ৰদান কৰিছিলে আৰু তাৰ পাছত এতিয়া তেওঁক উভতি ধৰিছে বিধায়ক ৰফিকুল ইছলামে। আৰু বিধায়ক ৰফিকুল ইছলামে কিয় উভতি ধৰিছে আমি সেয়াও আপোনালোকক জনাম, কিন্তু প্ৰবীণ ভাই টগাৰিয়াই কি কৈছিল সেয়াও আমি আপোনালোকক ইতিমধ্যে ঈশান নিউজৰ প্ৰতিগৰাকী দৰ্শকৰ জ্ঞাতাৰ্থে কিছুদিন পূৰ্বে, মাত্ৰ দুটা দিন বা তিনিটা দিন পূৰ্বে আমি আপোনালোকক সেই সন্দৰ্ভত আমি খবৰ জনাইছিলোঁ যে এইবাৰ প্ৰবীণ ভাই টগাৰিয়াক কিন্তু আকৌ উভতি ধৰিছে এতিয়া আন এগৰাকী বিধায়কে। তেওঁ হৈছে ৰফিকুল ইছলাম। তেওঁ কৈছে যে প্ৰবীণ ভাই টগাৰিয়া এজন দেশদ্ৰোহী মানুহ, তেওঁক গ্ৰেপ্তাৰৰ বাবে মুখ্যমন্ত্ৰীৰ ওচৰত আহ্বান জনাইছে বিধায়ক ৰফিকুল ইছলামে। অসমৰ হিন্দু মুছলমানৰ হাতাম পুৰুষীয়া ঐক্য ভাতৃত্ববোধ বিনষ্ট কৰাৰ অপচেষ্টা কৰিছে প্ৰবীণ ভাই টগাৰিয়াই। এই মন্তব্য কৰিছে বিধায়ক ৰফিকুল ইছলামে। লগতে কৰিছে আন এটা মন্তব্য, ডি এন এ টেষ্ট কৰি তেওঁ সুস্থ নে অসুস্থ পৰীক্ষা কৰক বুলিও মন্তব্য প্ৰদান কৰিছে ৰফিকুল ইছলামে। এই মুহূৰ্তত বিধায়কগৰাকীৰ মন্তব্য। মই অসমৰ মাননীয় মুখ্যমন্ত্ৰীক আহ্বান জনাইছোঁ, প্ৰবীণ টগাৰিয়া বোলা এই ব্যক্তিজনক অতি সোনকালে গ্ৰেপ্তাৰ কৰিব লাগে। অসমত আহি বিষাক্ত বক্তব্য দি আমাৰ হাতাম পুৰুষীয়া ঐক্য সংহতি বিনষ্ট কৰাৰ চেষ্টা কৰিছে, গতিকে এইজন মানুহক অতি সোনকালে গ্ৰেপ্তাৰ কৰিব লাগে। এজন এজন দেশদ্ৰোহী মানুহ হিন্দু মুছলমানৰ মাজত কাজিয়া লগোৱাৰ কাৰণে এই কথা বতৰাবিলাক কৈ আছে। আজি অসমৰ মুছলমানৰ ডি এন এ টেষ্ট কৰিব আহিছে টগাৰিয়া। টগাৰিয়াৰ ডি এন এ টেষ্ট কৰক যে তেখেত ক'ৰ মানুহ হয়। মইতো চৰকাৰক আহ্বান জনাম যে এইজন মানুহক ডি এন এ টেষ্ট কৰিব লাগে যে মানুহজন সুস্থ আছে নে অসুস্থ। মানসিক বিকাৰগ্ৰস্ত এজন ব্যক্তি এনেকুৱা ধৰণৰ কথা বাৰ্তা প্ৰলাপ বকি আমাৰ হিন্দু মুছলমানৰ যিটো ঐক্য সংহতি আছে সেইটো বিনষ্ট কৰাৰ চেষ্টা কৰিছে। অসমত আজি তেখেতে কৈ আছে যে 40-50 লাখ বাংলাদেশীৰ কথা কৈ আছে। এই কথা বাৰ্তাবিলাক কিন্তু এদিন হিতেশ্বৰ শইকীয়াও অসমৰ বিধানসভাত কথা বাৰ্তাবিলাক কৈ গৈছিল। আপোনাৰ পাৰ্লিয়ামেণ্টতো প্ৰকাশ জয়ছোৱালে এইসব তথ্য দি গৈছিল। সেইসকলক অনুসৰণ কৰি বা বিজেপিও সাম্প্ৰদায়িক এই বক্তব্য মন্তব্যবিলাক দি থাকে। অভিজিৎ শৰ্মাৰ বক্তব্য, বিজেপিৰ বক্তব্য, শইকীয়া প্ৰয়াত শইকীয়া ডাঙৰীয়াৰ বক্তব্য, প্ৰকাশ জয়ছোৱালৰ বক্তব্য আৰু টগাৰিয়াৰ বক্তব্যৰ মাজত কোনো ধৰণৰ মন্তব্য বিধায়ক ৰফিকুল ইছলামে কৰিছে। আৰু যিহেতুকে মাত্ৰ কেইটামান দিন পূৰ্বে অৰ্থাৎ 5 এপ্ৰিলৰ দিনা আমি এটা খবৰ আপোনালোকৰ জ্ঞাতাৰ্থে প্ৰকাশ কৰিছিলোঁ, সেই খবৰ আছিল বিশ্ব হিন্দু পৰিষদৰ আন্তঃৰাষ্ট্ৰীয় সভাপতি প্ৰবীণ ভাই টগাৰিয়াই গুৱাহাটীৰ প্ৰেছ ক্লাবত এক সংবাদমেল সম্বোধন কৰিছিল আৰু য'ত কৈছিল সন্দেহজনক নাগৰিক দেখিলে ডি এন এ টেষ্ট কৰক বুলি। আৰু তাৰ পাছত কৈছিল অসমত আছে 50 লাখ বাংলাদেশী, 1951ক ভিত্তিবৰ্ষ হিচাপে লৈ এন আৰ চিৰ পুনৰীক্ষণৰ দাবী প্ৰবীণ টগাৰিয়াই কৰিছিল। জন্ম নিয়ন্ত্ৰণৰ ক্ষেত্ৰত ব্যৱস্থা নল'লে এদিন আছাম ফাইলছ নিৰ্মাণ হ'ব বুলি কৈছিল। অৰ্থাৎ তেওঁ কাশ্মীৰ ফাইলছ ছবিখনৰ প্ৰসংগ এই ক্ষেত্ৰত কিছু টানি আনিছিল। অৰ্থাৎ কাশ্মীৰ ফাইলছ যেনেধৰণে এতিয়া প্ৰস্তুত হৈছে বা নিৰ্মাণ হৈছে বা সেই ছবিখনক লৈ এতিয়া দেশজুৰি তোলপাৰ লগাইছে, ঠিক সেইদৰে জন্ম নিয়ন্ত্ৰণৰ ক্ষেত্ৰত ব্যৱস্থা নল'লে এদিন আছাম ফাইলছ নিৰ্মাণ হ'ব বুলি এটা উদাহৰণ হিচাপে তেওঁ এটা মন্তব্য প্ৰদান কৰিছিলে। আছাম ফাইলছ নহবলৈ খেদিব লাগিব 50 লাখ বাংলাদেশীক। আৰু লগতে তেওঁ সন্দেহজনক নাগৰিক দেখিলেই যি ডি এন এ টেষ্ট কৰক মন্তব্য প্ৰদান কৰিছিল বিশ্ব হিন্দু পৰিষদৰ আন্তঃৰাষ্ট্ৰীয় সভাপতিগৰাকীয়ে, যি বিস্ফোৰক মন্তব্য কৰিছিল সেই মন্তব্যক লৈ এতিয়া জাঙোৰ খাই উঠিছে কেইবাগৰাকীও
প্রতিনিধি আর তার মাজত আছে নাম এজনের সেয়া হয়েছে রফিকুল ইসলাম বিধায়ক রফিকুল ইসলাম কৈছে প্রবীণ ভাই টুগারিয়া এজন দেশদ্রোহী মানুষ বিতর্কিত হিন্দুত্ববাদী নেতা প্রবীণ ভাই টুগারিয়াক উভতি ধরে রফিকুল ইসলামে কৈছে যে হিন্দু মুসলমানের হাতাম পুরুষিয়া ঐক্য ভাতৃত্ববোধ বিনষ্ট করার অপচেষ্টা করেছে প্রবীণ ভাই টুগারিয়ায় গ্রেপ্তারের বাবে মুখ্যমন্ত্রীর ওসর দাবি উত্থাপন করব বিধায়ক গড়াকিয়ে অর্থাৎ প্রবীণ ভাই টুগারিয়া গ্রেপ্তারের বাবে দাবি উত্থাপন করব ডিএনএ টেস্টের কথা কৈছে ডিএনএ টেস্ট করে তেও সুস্থ নে অসুস্থ পরীক্ষা করক তেও যে কৈছে সন্দেহজনক নাগরিক দেখিলে ডিএনএ টেস্ট করক বলি কৈছে তেন্তে তেও সুস্থ নে অসুস্থ হেয়া ডিএনএ টেস্ট করক বলি এতিয়া মন্তব্য আগবঢ়াইছে রফিকুল ইসলামে এই মুহূর্তত রফিকুল ইসলামের মন্তব্য আকৌ এবার শুনা মানে মাননীয় মুখ্যমন্ত্রীক আহ্বান জানাইছো প্রবীণ তগরিয়া বোলা এই ব্যক্তিজনক অতি সোনকালে গ্রেপ্তার করব লাগে অসমত আহি বিষাক্ত বক্তব্য দি আমার হাতাম পুরুষিয়া ঐক্য সংহতি বিনষ্ট করার চেষ্টা করেছে গতি এইজন মানুষক অতি সোনকালে গ্রেপ্তার করব লাগে এজন এজন দেশদ্রোহী মানুষ হিন্দু মুসলমানের মাজত কাজিয়া লগার কারণে এই কথা বার্তাবিল কই আছে আজি মুসলমানের ডিএনএ টেস্ট করব আছে তগরিয়া তগরিয়ার ডিএনএ টেস্ট করক যে তেখেত কোর মানুষ হয় মই তো সরকারক আহ্বান জানাম যে এইজন মানুষক ডিএনএ টেস্ট করব লাগে যে মানুষজন সুস্থ আছে না অসুস্থ মানসিক বিকারগ্রস্ত এজন ব্যক্তি এনেকুৱা ধরনের কথাবার্তা প্রলাপ বকি আমার হিন্দু মুসলমানের যদি ঐক্য সংহতি আছে এই বিনষ্ট করার চেষ্টা করেছে অসমত আজি তেখেতে কৈ আছে যে 40-50 লাখ বাংলাদেশীর কথা কৈ আছে এই কথাবার্তাবিল কিন্তু এদিন হিতেশ্বর শইকীয়া বিধানসভাত কথাবার্তাবিল কৈ গৈছিল আপনার পার্লামেন্টতো প্রকাশ জয়সওয়ালে এই সব তথ্য দি গৈছিল সেই সকল অনুসরণ করি বা বিজেপিও সাম্প্রদায়িক এই বক্তব্য মন্তব্যবিল দি থাকে অভিজিৎ শর্মার বক্তব্য বিজেপির বক্তব্য শইকীয়া প্রয়াত শইকীয়া ডাঙরিয়ার বক্তব্য প্রকাশ জয়সওয়ালের বক্তব্য আর তগরিয়ার বক্তব্যের মাজত কোনো ধরনের